আমি যিটো বয়সত খেল ধেমালি কৰি দৌৰি ঢাপৰি ফুৰিছিলোঁ সেই বয়সত আজিকালিৰ ল'ৰা ছোৱালীৰ পঢ়াৰ হেঁচা বহুত বেছি। আমি প্ৰজেক্ট কি বস্তু ক্লাছ টু থ্ৰীত জনাই নাছিলোঁ, আমি হাই ছেকেণ্ডেৰীত বা ডিগ্ৰী লেভেলতহে প্ৰজেক্ট পাইছিলোঁ। কিন্তু আজিকালি প্ৰযুক্তিবিদ্যাও উন্নতি হৈছে আৰু ল'ৰা ছোৱালীও পঢ়াৰ বুজা বাঢ়ি গৈছে, সকলোখিনি বাঢ়ি গৈছে। এতিয়া খুচালগৈ ক্লাছ টু পাইছেগৈ, কিন্তু তেওঁলোকক প্ৰজেক্ট কৰিব দিছে। প্ৰজেক্ট মানে ঠিক কৰিছে, ভাল কৰিছে যে এটা এটা সৰু সৰু অংশহে দিছে সিহঁতি কেনেদৰে প্ৰজেক্ট কৰিব লাগিব ভৱিষ্যতলৈ যাতে অসুবিধা নহয়। আমি যেতিয়া কলেজ পাইছিলোঁগৈ প্ৰজেক্ট কৰিবলৈ দিছিলে, আমাৰ তেতিয়া কিন্তু বহুত অসুবিধা হৈছিলে, প্ৰজেক্ট কি আমি বুজিয়ে পোৱা নাছিলোঁ। এতিয়া সিহঁতি সৰু সৰু আয়ত্ব কৰিব দিছে যে এটা এটা সৰু সৰু বস্তু দিছে ছায়েন্সৰ পৰা দিছে সিহঁতক ছায়েন্স প্ৰজেক্ট কৰিবৰ কাৰণে, সিহঁতি বুজি পাইছে যে প্ৰজেক্টটো কেনেকৈ কৰিব লাগে আৰু ইমান আগ্ৰহ ইমান সোনকালে যে প্ৰজেক্টটো যোৱাকালি স্কুলৰ পৰা দিছে আৰু নেক্সট ডে প্ৰজেক্টটো কৰি দিবই লাগে, কৰি নিদিলে উৎপাত। আৰু তাক আমি সহায় কৰি দিছোঁ, হেল্প কৰি দিবই লাগিব, কিন্তু প্ৰজেক্ট কি বস্তু বুজি পোৱা নাই। আপোনালোকে কোনে কোনে বাৰু আপোনালোকৰ সন্তানক এনেদৰে প্ৰজেক্টৰ ক্ষেত্ৰতে হওক বা হোমৱৰ্কৰ ক্ষেত্ৰতে হওক কিদৰে সহায় কৰে, কেনেদৰে পঢ়োৱাবলৈ চেষ্টা কৰে, সকলোখিনি কমেণ্ট কৰি জনাবচোন। তাৰপৰা আমিও উপকৃত হ'ম। আমি কেনেদৰে কি কৰোঁ এয়া অলপ অলপ খুচালক দেখাবলৈ ধৰিছোঁ, কেনেদৰে হেল্প কৰি দিওঁ। কাৰণ হেল্প মাক দেউতাকে হেল্প নকৰিলে ল'ৰা ছোৱালীয়ে আজিকালি যিহে হৈছে বহুত দিগদাৰ হয়, বহুত প্ৰব্লেম হয়। এয়া খুচালে লিখি আছে নিজৰ নাম, ক্লাছ নেম, ক্লাছ দেউতাকে লিখিলে ছাইডত সি লিখিছে নিজৰ নাম কিবাকিবি, সেয়া অলপমান কৰিছে। এয়া তাৰ প্ৰজেক্ট কমপ্লিটেড হ'ল, চাই থাকিব ভিডিঅ'টো। খুচালহঁতৰ ছায়েন্সৰ প্ৰজেক্টটো আছিলে যে 10টা ৱাইল্ড এনিমেল, 10টা ডমেষ্টিক এনিমেল আৰু 10টা বাৰ্ড আৰ্ট পেপাৰত এনেদৰে প্ৰেছ কৰি দিব দিছিলে আৰু দি পেলাই তাত লিখি দিব দিছিলে, ধুনীয়া মানে দেখাত ধুনীয়াকৈ দিব লাগিছিলে যাতে ৱাইল্ড এনিমেল, ডমেষ্টিক এনিমেল আৰু বাৰ্ড সম্পৰ্কীয় সিহঁতৰ জ্ঞানটোও বাঢ়ে আৰু সিহঁতি সকলোখিনি চিনিও পায়। সেইটো কাৰণেই দিছে আৰু এটা মাত্ৰ ন্যূনতম এটা অংশহে দিছে সিহঁতক সিহঁতি বুজি পাবৰ কাৰণে আৰু বস্তুটোৰ প্ৰতি সিহঁতৰ আগ্ৰহ বঢ়াইছে। সেইকাৰণে খুচালে কৰি আছে, মই কিতাপ কিনি আনি কলেজ ষ্টোৰৰ পৰা কিতাপ কিনি আনি তাত কাটি পেষ্ট কৰাই দিলোঁ, এয়া কৰি আছে সি।